হাই গাইজ ৱেলকাম বেক টু এ নিউ ব্লগ। এতিয়া পিছে ৰাতিপুৱা 7:30 আৰু এয়া এডিটিং কৰি আছিলোঁ মই। এতিয়া বাৰু হৈ গ'ল, এতিয়া মই আৰু নোৱাৰোঁ, ব্ৰেকফাষ্ট বনাব আছে, ব্ৰেকফাষ্ট বনাব যাওঁ। আৰু যোৱাকালি মানে নয়নমণি আহিছিলে, চ' মানে অলপ সময় পাই গৈছোঁ মই এডিটিং কৰিব। আৰু কথাটো হ'ল যে মে বি মই টাইমবোৰ মেনেজ কৰিব পৰা নাই, চব মিক্স হৈ গৈছোঁ ন, এডিটিং তাৰপিছত ঘৰৰ কামবোৰ। চ' মই ভাবি আছোঁ ৰুটিন এখন বনাই লওঁ। ৰুটিন এখন বনাবলগীয়া হৈছেই, মোৰ এখন ৰুটিন বনাই লওঁ। আজি এখন বনাবই লাগিব আৰু এখন ৰুটিন, তেতিয়া মে বি মই অলপমান টাইমবোৰ মেনেজ কৰিব পাৰিম। এইবোৰ কণ্টেইনাৰবোৰ ধুই আছোঁ আজি, আৰু এইকেইটা ধুই হৈ গ'ল। অলপ ওলাই আহিছোঁ, পাপাৰ কিবা টেষ্টৰ ৰিপৰ্ট এটা নিব আহিছোঁ। যা এই ৰিপৰ্ট লৈ হৈ গ'ল, এতিয়া যাওঁ, কিবা এটা খাই পেলাই ঘৰত যাওঁ। খাই হৈ গ'ল, এতিয়া ঘৰত গৈ আছোঁ। ঘৰ আহি পোৱা সময় হ'ল, আধা ঘণ্টামান হৈ গ'ল। আহি পেলাই গেছ চেছ মুচিব আছিলে, সেইখিনি কৰিলোঁ। কৰি পেলাই এতিয়া মই ভাবিছোঁ শুই যাওঁ। কাইলৈ ৰাতিপুৱা 5টামান বজাত উঠিম। মই মানে ফ্ৰিজটো আজি অৰ্গেনাইজ কৰিম বুলি ভাবিছিলোঁ, বাট এতিয়া নহ'ব, কাৰণ দেৰি হৈ গ'ল। তাইক শুৱাওঁতে 1 ঘণ্টা 1.5 ঘণ্টা লাগি যাব, তাৰপিছত আৰু সময় নহ'ব। চ' কাইলৈ ৰাতিপুৱা 5টামান বজাত উঠি পেলাই ফ্ৰিজটো অৰ্গেনাইজ কৰিম, মানে শ্বুটো কৰিব আছেতো, চ' সময় লাগিব। আৰু স্বপ্নিলৰ কাইলৈ ৰাতিপুৱা 7টা বজাত কলেজ যাব আৰু চ' আজিও শুই যাওঁ। অ'কে, বাই, গুড নাইট। হাই গাইজ, গুড মৰ্ণিং। মই 5টা বজাত উঠা আছিলে, এতিয়া 5:50 হৈ গ'ল, দেৰি হৈ গ'ল। একো নাই, এতিয়া হৈ যাব। স্বপ্নিল 7টা বজাত কলেজত যাব, চ' ফটাফট ফ্ৰিজটো আগতে চফা কৰি লওঁ। কিবা কিবি বস্তু ৰখা আছে, চ' ফ্ৰিজটো চফা কৰি লওঁ, তাৰপিছত বস্তুবোৰ ভৰাওঁ। বস্তুবোৰ চব খেলি মেলি হৈ আছে। ফ্ৰিজটো চফা কৰিবৰ কাৰণে মই একো বেলেগ কেমিকেল ইউজ কৰা নাই, মই অকল চ'প ইউজ কৰিছোঁ, বাচন ধোৱা চ'প, মানে লিকুইড চ'প। আৰু ইয়াতে ভিনেগাৰ দিব লাগিছিলে, বাট মোৰ ওচৰত আজি ভিনেগাৰ নাই, চ' মই এনেকৈ ইউজ কৰিম। চফা কৰি হৈ গ'ল, এতিয়া বস্তুবোৰ ভৰাই কণ্টেইনাৰকেইটা ইয়াতে ধুই পেলাই ডাইনিঙতে শুকাব দিছিলোঁ। প্ৰথমতে মই সৰু কণ্টেইনাৰকেইটা লৈছোঁ। এনেকুৱা সৰু সৰু কণ্টেইনাৰ মই একেলগে 6টা কিনিছিলোঁ এমাজনৰ পৰা, আৰু বহুত বেছি ভাল হয় কণ্টেইনাৰকেইটাৰ মেটেৰিয়েল। আৰু এনেকুৱা সৰু কণ্টেইনাৰবোৰ মানে সৰু সৰু ভেজিটেবল ফ্ৰুটছ থ'বলৈ বহুত ভাল হয় ন। মানে ভেজিটেবল বুলি ক'লে যেনেকুৱা বিন, ভেন্দি, তাৰপিছত আৰু কি আহে, এনেকুৱা পটল, এনেকুৱা ধৰণৰ আৰু ভেজিটেবল। আৰু মই ইয়াতে প্ৰথমটোত বিন ভৰাই আছোঁ, আৰু বিনকেইটাৰ মই ঠানি কাটা নাই, আপোনালোক বিচাৰে ঠানি কাটিব পাৰে, আৰু যেনেকৈ থয় তেনেকৈ ফ্ৰেছ থাকিব। আৰু মই টিচু দি পেলাই থৈ দিছোঁ, কাৰণ টিচু দিলে বহুত বেছি ফ্ৰেছ হৈ থাকে ভেজিটেবলখিনি। আৰু ছেকেণ্ডটোত মই ভেন্দি ভৰাই দিলোঁ, ভেন্দিখিনিও ধুনীয়াকৈ আহি গৈছে। আৰু এতিয়া দীঘল চাই মই কণ্টেইনাৰটো লৈছোঁ। ইয়াতে মই দেখাব পাৰি গ'লোঁ, তলত মই পানী দি লৈছোঁ ট্ৰেখনৰ তলত। আৰু বিশ্বাস কৰিব, এনেকৈ থৈ দিলে গাজৰ এনেকৈ থৈ দিলে বহুত বেছি ফ্ৰেছ হৈ থাকে, মানে পানী দি থৈ দিলে। আৰু এতিয়া থাৰ্ড কণ্টেইনাৰটোত মই পটল ভৰাইছোঁ। পটলকেইটা অকণমান দীঘল দীঘল আছিলে, চ' মই অলপমান দিগদাৰী হৈছিলে ভৰাওঁতে, বাট মই মিলাইছোঁ আৰু যেনে তেনে মিলাই পেলাই থৈ দিছোঁ। এনেকৈ পটল থ'লেও মানে পটলকেইটা পকি নাযায়, মানে ভাল হৈ থাকে, ফ্ৰেছ হৈ থাকে, বহুত দিনলৈকে ফ্ৰেছ হৈ থাকে, জেনেৰেলি পকি যায় নহ'লে। মোৰ অকল এটাত পটল নুজুৰিলে, চ' এইটোতো ভৰাব লাগিব। নেক্সট কণ্টেইনাৰটোত মই তিতা কেৰেলা ভৰাই আছোঁ। তিতা কেৰেলাও ধুনীয়াকৈ আহি গৈছে কণ্টেইনাৰটোত। আৰু তিতা কেৰেলা যদি বাহিৰত থৈ দিয়ে, চাবচোন মানে কেনেকুৱা এটা পকি যায়, মানে তিতা কেৰেলাটো পকি যায়, কিবা গেলি যায়। ফ্ৰিজত থৈ দিলেও অলপ দিন থাকে, বাট পকি যায়। কিন্তু এয়াৰটাইট কণ্টেইনাৰত থাকিলে পূৰা গ্ৰীণ হৈ থাকে, বহুত ধুনীয়া হৈ থাকে। আৰু এতিয়া ডাঙৰ কণ্টেইনাৰ এটাত লৈছোঁ, ইয়াৰে ভিতৰৰ যোন ট্ৰে হয় সেইখনো উলিয়াই দিছোঁ, কাৰণ এইখনত দৰকাৰ নাই। এতিয়া মই পানী নিদিওঁ, পানী দি থৈ দিব নোৱাৰি বেঙেনা। আৰু বেঙেনাকেইটা ধুনীয়াকৈ আহি গৈছে ইয়াত। যদি বাহিৰত থৈ দিয়ে বেঙেনা, কেনেকুৱা হয় জানেনে, আজিকালি বেঙেনাৰ বেঙেনাটো ধুনীয়া হৈ থাকে, কিন্তু মাজত মানে কি হয়, অকণমান জেগা এটাত পচি যায়, কিবা এটা বেলেগ এটা হৈ যায়। বাট এনেকৈ যদি এয়াৰটাইট কণ্টেইনাৰত ভৰাই থৈ দিয়ে নহয়, বিলিভ মি, বহুত ফ্ৰেছ হৈ থাকে, বহুত ধুনীয়া হৈ থাকে, যেন এনেকুৱা লাগে যে
যেন যোৱাকালি বজাৰৰ পৰা আনিছোঁ বা যোৱাকালি ছিঙিছোঁ, বহুত ধুনীয়া হৈ থাকে। নেক্সট যিটো কণ্টেইনাৰ লৈছোঁ এইটোত মানে এটা কণ্টেইনাৰতে 3টা পাৰ্ট কৰা আছে আৰু এই কণ্টেইনাৰটো মোৰ বহুতেই বেছি প্ৰিয় এটা কণ্টেইনাৰ আৰু মোৰ বিশ্বাস আপোনালোকে যদি কেইদিনমান ইউজ কৰে নহয় আপোনালোকৰো প্ৰিয় হৈ পৰিব। আৰু মই এইটোতো টিচু দি লৈছোঁ প্ৰথমতে আৰু প্ৰথম পাৰ্টটোত মই এনেকৈ ধনিয়া পাত আৰু পুদিনা থৈ দিছোঁ আৰু পুদিনা আৰু ধনিয়াৰ মই যি ঠানি বা কিবা হেৰি বান্ধা থাকে ন সেইটো খুলি দিছোঁ যাতে বেছি দিনলৈকে ভাল হৈ থাকে। আৰু ধনিয়া আৰু পুদিনা থোৱাৰ আৰু এটা উপায় আছে, কিবা এটা কণ্টেইনাৰত পানী লৈ শিপাটো মানে জবৰাই থৈ দিব লাগে, তেতিয়াও মানে বেছি দিনলৈকে ভাল থাকে। আৰু মাজৰটোত আদা থৈ দিছোঁ, আদাটো বাহিৰত থ'লে জানেই কেনেকুৱা কুচকুচ হৈ যায়, বাট এনেকৈ থ'লে বহুত ভাল থাকে। আৰু নেক্সটটোত মই জলকীয়া ভৰাই আছোঁ, জলকীয়াৰ ঠানিটো মই ছিঙি দিয়া নাই, মোৰ ওচৰত সময় নাছিলে, আপোনালোক বিচাৰিলে ছিঙিও থৈ দিব পাৰে। এনেকৈ থৈ দিলে মানে ভিতৰত ক'লা পৰি নাযায় আৰু এইটো হৈ গ'ল। এনেকুৱা সৰু কণ্টেইনাৰ 2টাত তিতাকেৰেলা ভৰাই দিছিলোঁ, বাট মোৰ ফ্ৰুটছ ভৰাব থাকি গ'ল, সেইকাৰণে কি কৰিছোঁ এটা কণ্টেইনাৰৰ পৰা তিতাকেৰেলা উলিয়াই কিনে জিপাৰত ভৰাই দিওঁ, জিপাৰতো ফ্ৰেছ হৈ থাকিব। ইয়াতে মই আঙুৰখিনি ডাইৰেক্টলি ভৰাই থৈ দিম, বাট খাওঁতে আমি এনেকৈ নাখাওঁ দেই। 10-15 মিনিটৰ কাৰণে মই নিমখ আৰু হালধি পানীত মানে ডুবাই থৈ দিওঁ, নহ'লে আঙুৰত কিবা কেমিকেল লাগি থাকে ন, কিবা কিবি কেমিকেল দি থৈ দিয়ে, চ' তেতিয়া মানে কেমিকেলখিনি গুচি যায়। আৰু এতিয়া এইটোত মৌচুম্বী থ'ম, এতিয়া এনেকৈ থাকিলেও ফ্ৰেছ হৈ থাকিব। চ' এইকেইটা ভৰাই দিওঁ, আগতে টুকু সাৰ পাইছে, চ' বাকীখিনি ফিলাপ চাই লওঁ টুকু যদি, আৰু স্বপ্নিল এতিয়া 7টা বজাত যাব, চ' 6:15 হৈ গ'ল। এইখিনি কৰোঁতে মোক খানা বনাব আছে, ব্ৰেকফাষ্ট বনাব আছে, চ' এইখিনি কৰি এইখিনি আগত ভৰাই দিওঁ, তাৰপিছত খানা বনাওঁ, তাৰপিছত পিছৰখিনি মানে পিছত কৰি আছোঁ আৰু স্বপ্নিল যোৱাৰ পিছত। টুকুক লাঞ্চ কৰাই কিনে শুৱাই দিলোঁ, এতিয়া বাকীখিনি ফ্ৰিজৰ মানে বাকীখিনি অৰ্গেনাইজ কৰোঁ, কিন্তু এবাৰ কামটো ৰখি গ'লে মানে পিছত মানে খেলি মেলি হৈ যায়। এতিয়া মই ধৰিব পৰা নাই মানে ক'ৰ পৰা ষ্টাৰ্ট কৰোঁ। আৰু মই জেনেৰেলি ফুড নলগাওঁ দেই, আজি ফুড লগাইছোঁ, কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব প্লিজ। ইয়াতে 3, 3, 6, 7, 8 16টা জোৰে, আৰু বাকীখিনি মই এতিয়া কণ্টেইনাৰত ভৰাই দিম। যোৱাখিনি এইটো কণ্টেইনাৰ এটা আছে, এইটোত ভৰাই দিম। বাকীখিনি ইয়াতে ভৰাই দিলোঁ, এটা ৰখিছে অকল, ইয়াতে জুৰিছে 3, 3, 6, 3, 9, 10টা, চ' এইটো ভৰাই দিলোঁ। এটা ৰখিছে যিহেতুকে ইয়াতে ভৰাই দিলোঁ, ইয়াতে কাষত। এইটো চীজটো মই বাটাৰৰ কণ্টেইনাৰত ভৰাই দিলোঁ, মই মাৰি দিছোঁ, বঢ়িয়া। পাৰ্চেল এটা আহিছে, সেইটো লৈ আহোঁ। পাৰ্চেল আনিলোঁ, এতিয়া আকৌ লাগি যাওঁ। আৰু এনেকুৱা কণ্টেইনাৰতো থ'ব পাৰি, মই এইটোত টিচু পেপাৰ নাছিলে কাৰণে দিয়া নাছিলোঁ বাৰু। টিচু পেপাৰ দিলে বেছি দিনলৈকে থাকে। এইটো মোৰ ঘৰৰ কিবা কণ্টেইনাৰ আছিলে, এইটো মই প্লাম এনেকৈ থৈ দিছোঁ, চ' এইবোৰো ইউজ কৰিব পাৰি, এইবোৰো ভাল ইউজ কৰিবৰ কাৰণে। এইটোত মই এতিয়া বিলাহী থৈ দিম, এইটো বিলাহী থ'বৰ কাৰণে ভাল হ'ব। এইটোত বিলাহী ভৰাই দিলোঁ, এইটো টানিবলৈও সুবিধা হৈ দেখিছেনে কিমান ধুনীয়াকৈ। চ' আৰু ইয়াতে বাকী চব্জিবোৰ মই এতিয়া জিপাৰত এটা এটাকৈ ভৰাই ল'ম। এইটো জিপাৰত মই কেপচিকাম আৰু ভাতকেৰেলা ভৰাইছোঁ, আৰু এইটোত ভোল ভৰাইছোঁ, আৰু এইটোত তিয়ঁহ ভৰাইছোঁ। চ' এইকেইটাও ভৰাই দিওঁ এতিয়া ফ্ৰিজত। এটা কণ্টেইনাৰ আছে মোৰ লগত, এইটো ছুইগিৰ পৰা অৰ্ডাৰ কৰিছিলোঁ, খানা অৰ্ডাৰ কৰিছিলোঁ তেতিয়া পোৱা কণ্টেইনাৰ। চ' এইটোও মই ইউজ কৰোঁ, এনেকুৱা কণ্টেইনাৰো ইউজ কৰোঁ। এইটো নেমু এনেকৈ খাই পেলাই ৰখি গ'লে বা আপেল খাই পেলাই ৰখি গ'লে এনেকৈ এইটো ইউজ কৰোঁ। প্লাষ্টিকটো ইমান ভাল নহয় বাৰু, তথাপিও ইউজ কৰোঁ, চলি যায় আৰু। এইটো ভাৰ্জিন কোকোনাট অইলৰ টুকুৰ তেলৰ বটল হয়, চ' মই আগতে ছিঙি আনো নেমু, তাৰপিছত থৈ পেলাই দেখাই আছোঁ ৰ'ব। ঘৰৰে ন, সদায় ছিঙিব পাৰি, সেইকাৰণে মই বটলটোও সৰু মানে লৈছোঁ, 3টাহে ছিঙিছোঁ অকল। পানীত ডুবাই কিনে থৈ দিওঁ, মই বেছিকৈ নানো, সেইকাৰণে সৰু কণ্টেইনাৰটো মোৰ 2-3টাই জোৰে, চ' 3টা মানে সদায় নানো, 2-3 দিন পিছত গৈ পেলাই ওপৰৰ পৰা ছিঙি লৈ আৰু এনেকৈ থৈ দিওঁ, ফ্ৰেছ হৈ থাকে ধুনীয়া। এতিয়া হ'ল মেইন কামটো, মই আজি ৱাটাৰমেলনৰ এনেকৈ জুচ বনাম, আৰু প্লাছ মই পপচিকল কেইটামানো বনাম ৱাটাৰমেলনৰ। চ' এইটো কাটি লওঁ, তাৰপিছত গুটিকেইটা উলিয়াই লওঁ, তাৰপিছত বনাই লওঁ আগতে। ভিতৰত বৰ ধুনীয়া ৰঙা, একদম স্বপ্নিলে কিনি আনিছে, একদম বঢ়িয়াতে ৱাটাৰমেলনটো। ৱাটাৰমেলনৰ পৰা গুটিখিনি উলিয়াই ল'লোঁ, মিক্সিত দি ঢাকনি এখন দি পেলাই মানে ইয়াৰে জাবৰখিনি উলিয়াই পেলাই, কি কয় জুচত মানে জাবৰখিনি থাকিলে মুখত লাগি যায়, চ' সেই আৰু ইয়াতে মই অলপ নেমু টেঙা চেপি দিছোঁ, আৰু অলপ নিমখ দি দিম, পাছ হৈ গ'ল আৰু জুচ এইটো।
আৰু এইখিনি পপচিকেলৰ কাৰণে জাবৰ নুগুচালেও হৈ যায়। আৰু ইয়াতে মিল্ক মেড আৰু ফ্ৰেছ ক্ৰীম মিক্স কৰি দিছোঁ। ভালকৈ মিক্স কৰিলে বাছ ভৰাই দিলে হৈ গ'ল আৰু এইটো ভৰাই দিলোঁ। আৰু ইয়াতে মোৰ আইচ চেজ হৈ গৈছে, এইটো আইচটো মই চেজ হৈ গৈছে। চ' এইখিনিও পানী ভৰাই দিওঁ ইয়াতে। আমি মানে ইউজ কৰি বহুতেই ভাল পাইছোঁ, কাৰণ আইচ জমিলে মানে এই বস্তুটো ঘূৰাই দিলে আইচটো তলত পৰি যায়, ট্ৰেখনত পৰি যায়। আৰামত উলিয়াই কিনে ইয়াতে এটা দুটা আছেও চাগে আইচ, আছে কেইটামান ইয়াতে মানে ধুনীয়াকৈ আইচবোৰ পৰি যায়। ইয়াৰ পৰা উলিয়াই পেলাই সেয়া কৰিব পাৰি, মানে ইউজ কৰিব পাৰি। চ' ফাইনেলি মোৰ ফ্ৰিজটো অৰ্গেনাইজ হৈ গ'ল। ইয়াতেতো দেখালোৱে মই বস্তুখিনি ইয়াতে কি থৈ দিছোঁ। আৰু এইটোত মই আদা, সেইটো এটা পেলনীয়া নহয় আৰু এনেই কিবা বস্তু চনপাপৰি নে কিবা আনিছিলোঁ, এইটোত মই এনেকৈ আদা চাদা থৈ দিওঁ। আৰু এইকেইটা কণ্টেইনাৰত, বাটাৰ কণ্টেইনাৰ কেইটাত মই নহৰু, মানে পিচা নহৰু, আদা বা এনেই বাকলি গুচাই আদা নহৰু এনেকৈ থৈ দিব পাৰি, এইকেইটা ভাল ইউজ কৰিবৰ কাৰণে। আৰু কেইটামান ইয়াতে বিলাহীৰ লগতে এই কেইটামান নেমুও ইয়াতে থৈ দিছোঁ। আৰু এইটোতো ক'লোঁ নেমু, আৰু এইটো নেমু। আৰু এইখিনি জেগাত মই পাউচকেইটা থৈ দিছোঁ। এয়া গাখীৰ 1 পেকেট, এয়া ক্ৰীম, আৰু ইয়াতো এই মিল্ক মেড, এয়া পানী 1 বটল থৈ দিছোঁ, গৰমৰ দিনত লাগে ন। আৰু ইয়াতে মায়ে অনা গাখীৰটো বহুত বেছি আনিছিলে যে, চ' ইয়াতে 1 বটল থৈ দিলোঁ। আৰু এইটোতো জুচ, আৰু এইখিনি কণী, আৰু ইয়াতে কেইটামান পাউচ আছে, আৰু ইয়াৰ মেয়নিজ, আৰু এইটো বাটাৰ, পিনাট বাটাৰ। চ' এইখিনি আৰু আৰু এই চব্জিখিনি ইয়াতে ভৰাই দিলোঁ জিপাৰ কেইটাত। বাছ এইখিনিয়ে। আৰু কণ্টেইনাৰ আৰু কিছুমান কিনিব লাগিব, মোৰ দৰকাৰ আছে কণ্টেইনাৰৰ, এইখিনি খালিয়ে হৈ থাকিলে কিছুমান। চ' আৰু কণ্টেইনাৰ কিনি পেলাই ভৰাব লাগিব। এতিয়া ফ্ৰিজটো দেখিবলৈ ভাল লাগিছে। আৰু মই আৰু এটা ইম্পৰ্টেণ্ট কথা কওঁ, আমি এইটো চেমচাঙৰ ফ্ৰিজ কিনিলোঁ ন। আগতে এইটো LGটো এইটো আছে, এতিয়ালৈকে বিকা নাই। LGটো ইউজ কৰিছোঁ, মই মানে একদমেই ভাল পোৱা নাছিলোঁ LG ইউজ কৰি পেলাই। কিন্তু এতিয়া চেমচাংটো ইউজ কৰি পেলাই মানে বিৰাটেই ভাল পাইছোঁ। মই কৈছোঁ নে, কোনোবাই যদি এতিয়া গৰমৰ দিনত ফ্ৰিজ কিনিব খোজে তেতিয়াহ'লে চেমচাং কিনিব পাৰে। মই কথা এটা কৈছোঁ, ইয়াতে চাওক, 1 ছেকেণ্ড, ইয়াতে ফ্ৰিজাৰটো পাৱাৰ ফ্ৰিজ কৰিব পাৰি। ধৰি লওক সোনকালে মই যদি আইচ বনাব লাগে বা মই আইচক্ৰীম বনাব লাগে, তেতিয়াহ'লে এইটো 3 ছেকেণ্ড যদি টিপি দিওঁ মই, 1 ছেকেণ্ড, এইটো জ্বলি গ'ল নহয়, ইনষ্টেণ্ট হৈ গ'ল। এইটো ধুনীয়াকৈ মানে ভাল আৰু এইটো। আৰু এইটো মই এতিয়া নৰ্মেললৈ লৈ আহোঁ, নৰ্মেললৈ আহিল। এইটো পাৱাৰ ফ্ৰিজ হৈ যায়। আৰু যদি আপোনালোকক যদি ধৰি লওক যে নালাগে মোক, মানে এইটো ফ্ৰিজ বনাই দিব লাগে, মানে দুটা মানে তলৰটো আৰু ওপৰটো মানে ফ্ৰিজাৰৰ দৰকাৰ নাই, ফ্ৰিজ কৰিব লাগে, দেন এইটো মাজৰটো টিপি দিলে এইটো ফ্ৰিজলৈ ট্ৰান্সফাৰ হৈ যায়। এয়া ফ্ৰিজলৈ ট্ৰান্সফাৰ হৈ গ'ল। চ' এতিয়া ফ্ৰিজাৰ হৈ থকা নাই, আইচক্ৰীম বৰফ সেইবোৰ একো নবনাই, নৰ্মেল ফ্ৰিজ বনি গ'ল। মই আকৌ 3 ছেকেণ্ড টিপি পেলাই মই আকৌ ফ্ৰিজাৰলৈ আনি দিছোঁ, কাৰণ মই এতিয়া পপচিকেল কেইটা বনাব দিছোঁ। প্ৰথমতে অফ হৈ যায়, তাৰপিছত আকৌ ট্ৰান্সফাৰ হৈ যাব। এয়া ট্ৰান্সফাৰ হৈ গ'ল। আৰু এইটো মানে ফ্ৰিজটো তলৰ যোনটো ফ্ৰিজটো যদি আপোনালোক মানে পাৱাৰফুল দিব খোজে, মানে বেছি পাৱাৰ লাগে আপোনাক, তেতিয়াহ'লে এইটো 3 ছেকেণ্ড টিপি দিলে হৈ গ'ল। এইটো এতিয়া পাৱাৰফুল হৈ গ'ল। মোক এতিয়া দৰকাৰ নাই পাৱাৰফুলৰ। চ' মই আকৌ 3 ছেকেণ্ড টিপি পেলাই মই আকৌ নৰ্মেললৈ লৈ আহিম, বাছ হৈ গ'ল। আৰু এইকেইটা কমাব বঢ়াব পাৰি, মই কমতে থৈ দিছোঁ। আৰু এইটো কমাব বঢ়াব পাৰি, 5 ছেকেণ্ড। আৰু এটা কথা, এই ওপৰৰ ছাতিটো যে আছে, ছাতিটাৰত দিলে মানে কি ভেকেশ্যন মুড হৈ যায়। আপোনালোক যদি ক'ৰবাত যাব খোজে বাহিৰত, তেতিয়াহ'লে এইটো দি থৈ গ'লে মানে বস্তু একো বেয়া নহয়, ভেকেশ্যন মুডত হৈ থাকিব। মই এতিয়া দৰকাৰ নাই, মই এতিয়া 5তে থৈ দিছোঁ, বাছ হৈ গ'ল। আৰু এইখিনিয়ে মুঠৰ ওপৰত মানে মই বিৰাটেই ভাল পাইছোঁ। মই কৈছোঁ নহয়, এক্সট্ৰিম মানে বহুত বেছি ভাল পাইছোঁ চেমচাং ইউজ কৰি কিনে। সেইটো সৰু ফ্ৰিজটোত থাকি গৈছিলে, মই দেখাব পাহৰিলোঁ। এইটো মেয়নিজ এটা থাকি গৈছিলে, সেইটো ভৰাই দিলোঁ। আৰু এইটো এই বাঘ আছে, সেইটো থাকি গৈছিলে। আৰু এই আমকেইটা তাতে থাকি গৈছিলে সেইটো ফ্ৰিজত। মই এনেকুৱা বাকেট এটা আছিলে, সেইটোত ভৰাই দিলোঁ। আৰু এইকেইটা আমাৰ ঘৰৰ পুৰণি, ইয়াতেতো আৰু জেগা নাই, চ' এইকেইটা ইয়াতে মই এইটো কেক বনোৱা টিঙত ভৰাই দিলোঁ এনেকৈ। আৰু এইটো গাখীৰ আমাৰ মানে দি থৈ যায় ৰাতিপুৱাৰ গাখীৰটো, এইটো মই এতিয়ালৈকে গৰম কৰা নাই, এটা কণ্টেইনাৰতে আছে। চ' ফাইনেলি
ফাইনেলি মোৰ ফ্ৰিজটো ৰেডি হ'ল। ফাইনেলি ৰুটিন এখন বনাই ল'লোঁ, উইকত মানে কোনদিনাখন কি কৰিম, আৰু আশা ৰাখিছোঁ ৰুটিনখন মই ফ'ল' কৰিব পাৰোঁ। ফ'ল' কৰিব পাৰিলেতো বহুত বেছি ভাল হ'ব মোৰ কাৰণে। কামবোৰ মানে সুকীয়াভাৱে পৰিপাটিকৈ ভালকৈ মানে কৰিব পাৰিম, আৰু যদি কৰিব নোৱাৰোঁ তেনে আগৰ নিচিনা খেলি মেলি হৈ থাকিব। আৰু আশা ৰাখিছোঁ আজিৰ ভিডিঅ'টো চাই কিনে আপোনালোকৰ ভাল লাগিছে, মানে এনজয় কৰিছে। যদি এনজয় কৰিছে দেন লাইক কৰিব, আৰু যদি নতুনকৈ চাই আছে মোৰ চেনেলটো দেন ছাবস্ক্ৰাইব কৰিব। আৰু আজিৰ ভিডিঅ'টো ইয়াতেই শেষ কৰিছোঁ। লগ পাম আকৌ নতুন এটি ভিডিঅ'ৰ সৈতে, তেতিয়াৰ কাৰণে বাই বাই।